শিবসাগৰত প্ৰকাণ্ড নাহৰফুটুকী বাঘ পিঞ্জৰাবদ্ধ। শিবসাগৰ জিলাৰ নামটি মিছাজান ৰজাবাৰী অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰা এটা চিনাকি নাম বাঘ। উক্ত অঞ্চলটোত সন্ত্ৰাসৰ সৃষ্টি কৰা এটা প্ৰকাণ্ড নাহৰফুটুকী বাঘ যোৱা নিশা পিঞ্জৰাবদ্ধ হয়। অঞ্চলটোত দীৰ্ঘদিনে সন্ত্ৰাস চলোৱা নাহৰফুটুকী বাঘে ক্ৰমাগতভাৱে ঘৰচীয়া জীৱ জন্তু নিধন কৰি আহিছিল। সীমান্ত ফুকনৰ বাগানতেই যোৱা 10 জুনত এটা নাহৰফুটুকী বাঘ পিঞ্জৰাবদ্ধ হোৱাৰ লগতে এতিয়ালৈকে 4টাকৈ নাহৰফুটুকী পিঞ্জৰাবদ্ধ কৰাৰ পিছতো বাঘৰ সন্ত্ৰাস হ্ৰাস পোৱা নাই ৰজাবাৰী অঞ্চলত। শেহতীয়াকৈ স্থানীয় ৰাইজে অঞ্চলটোৰ ৰজাবাৰী সত্ৰৰ সমীপৰ সীমান্ত ফুকনৰ চাহ বাগানত বন বিভাগৰ সহযোগত স্থাপন কৰা পিঞ্জৰাত যোৱা নিশা প্ৰায় 8 বজাত নাহৰফুটুকীটো পিঞ্জৰাবদ্ধ হয়। উক্ত অঞ্চলত বৰ্তমানেও আৰু কেইবাটাও বাঘ থকাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। লগতে বন বিভাগক অঞ্চলটোত থকা বাঘকেইটা অতি সোনকালে পিঞ্জৰাবদ্ধ কৰি ৰাইজক সকাহ দিবলৈ অনুৰোধ জনায়। পাৰ্থপতি বৰুৱা, ৰিপৰ্ট, পাটকাই টিভি। এইটো আচলতে কালি আহিছিলে, কালি ৰাতি অলপমান উৎপাত কৰিলেহি আমাৰ বাগানত। প্ৰকৃততে কালি আছে, কালিও সেই দুটাই বাঘ অলপমান হেৰি কৰি থকাৰ কাৰণে গঁৰালটো আমাৰ ইয়াতে আছিলেই ফৰেষ্টে আগৰ পৰা নিয়া নহ'লে। তাৰপৰা আজি এতিয়া সন্ধ্যা লগাইছিলোঁ মানে পিঞ্জৰাবদ্ধ হৈছিল। এই বাঘৰ পৰা আচলতে আমাৰ ওচৰৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ এটা বৰ ডাঙৰ মানে সমস্যা মানে হৈ গৈছে। কেলৈ বাগানত মানুহে পাত ছিঙিবলৈ আহিবলৈ মন নকৰা হৈ গ'ল, আৰু বাকী অন্য কোনোবাই ধৰক সৰু সুৰাকৈ কিবা কিবি খেতি বাতি কৰিছিলে তেওঁলোকো আহিবলৈ ভয় হৈ গ'ল। গৰু ছাগলী গাহৰি মানে প্ৰত্যেকৰে আৰু অনিষ্ট সাধন কৰি আছে, আগতেও কৰি আছে, বৰ্তমানো কৰি আছে। এই আজি প্ৰায় 20 দিনমান আগত এজনী বাঘ আকৌ ধৰা হৈছিল, এনেকৈ ভয়েষ্টৰ হাতত চমজাই দিয়া হ'ল। এইটো 2 নম্বৰ নহয়, এইটো আচলতে 4 নম্বৰ বাঘ। আমি কণ্টিনিউ আজি 2 বছৰ আগত ধৰা হ'ল দুটা, এতিয়া আকৌ এই দুটা ধৰা হৈছে। কিন্তু এতিয়া এই বাঘ ধৰাৰ পিছতো আমাৰ ৰাইজে এতিয়া কৈ আছে অলপ প্ৰায় নৈখনক ইটো পাৰে আৰু বাঘে চিঞৰি আছে, আৰু আছে বাঘ, আৰু আছে। গতিকে এতিয়া এইটো মানে এটা আমাৰ কাৰণে ডাঙৰ সমস্যা হৈ পৰিছে। কাৰণ কি কৰিব, গৰু ছাগলী মানুহে এৰিব নোৱাৰে, এৰিলে কাৰোবাৰ যদি গৰু নাই বুলি ক'লে নাই আৰু। বন বিভাগকনো কি জনাম আৰু, বন বিভাগক ক'লেও তেওঁলোকৰ যিটো অৱস্থা, কাৰণ এতিয়ালৈকেতো বন বিভাগে আহিছোঁ বুলি কৈ আছে বাৰু, পোৱাহি নাই এতিয়ালৈকে। তেখেতসকলৰ গম পোৱা মানে যিমান ছাফিচিয়েণ্ট যিটো ষ্টাফৰ প্ৰয়োজন, ষ্টাফ নাই বুলিয়ে গম পাইছোঁ। আনিছিলে মই নিজে আনিছোঁ, আজি ইয়াৰ আগৰটো বাঘ ধৰাৰ 3 দিনৰ আগত পিঞ্জৰাটো আনিছিলোঁ। কিন্তু পিঞ্জৰাটো এনেকুৱা এটা অৱস্থাত আছিলে, দেখিলে কিবা লাগিব। আজি এইটো মই পাতিব লাগে কাৰণে ইয়াৰ চকা লগাই নতুনকৈ ঠিক ঠাক কৰি লৈছোঁ, তাৰমানে পিঞ্জৰাটো দাঙি নিব নোৱাৰি। কাৰণ বাঘটো সোমোৱাৰ পিছত এই পিঞ্জৰাটো দাঙি নিয়াটো সম্ভৱ নহয়, গতিকে চলাই আনিবৰ কাৰণে আমাৰ স্থানীয় যিটো কামটো ৱেল্ডিঙৰ হেৰিয়াত তাক বনাই অলপ ৰিপেয়াৰিং কৰি আজি আকৌ মই আগবাঢ়িছোঁ।